বইল মাছ উতলি আছে এইফালে বিয়াৰ বজাৰ কৰি আছো মা আৰু মই আৰু এই দেখাই আছে বস্তুটো ধুনীয়াকে এয়া অকণমান ঘি দিছো আজি বৰা চাউলৰ জলপান বনাবলৈ লৈছো চাউলখিনি ভালদৰে ধুই মেলি অকণমান পানীত তিয়াই উঠাই ৰাখিছিলো আৰু এয়া ঘিতে ভাজিছো লগত দিছো এটা ইলাচি এনেদৰে বৰা চাউলৰ জলপান খাই ভাল লাগে আৰু মাজে মাজে খোৱা হয় এক চামুচ চেনি দি দিছো অকণমান মিঠা মিঠা লাগিব তেতিয়া আপোনালোকে চেনিৰ হলনি গুড়ো দিব পাৰে নাম মাত্ৰ পানী দিম জাস্ট দুজুৱাকে এখন লগাই একেবাৰে সিমত হুইসেল মাৰিবলৈ দিম এটা হুইসেল মাৰিলে নমাই থম এইফালে গৰম কৰি থৈছো গাখীৰ এয়া এতিয়া ৰেডি খাবলৈ গুড় আৰু গাখীৰৰ লগত এইজনী জিয়া পৰীক্ষা দিবলৈ ওলাইছে হেল্ল' বেষ্ট অফ লাক থ্যাংক ইউ কাইলৈ মোৰ লাষ্ট পৰীক্ষা আছে সেইকাৰণে ভালকে দিবা আজি আৰু কাইলৈ দেই বাই বাই বেষ্ট অফ লাক ভালকে দিবা দেই এয়া জিয়া পৰীক্ষা দিবলৈ লৈছে হেল্ল' এভৰিৱান ওয়েলকাম বেক টু মাই চেনেল আপোনালোক সকলোকে মোৰ চেনেলৰ অন্য এটা ভিডিঅ'লৈ স্বাগতম জনাইছো আশা কৰিছো আপোনালোক সকলো ভালে কুশলে আছে আমাৰো ভালে আৰু মই হে এইকেইদিন ৰেগুলাৰলি ভিডিঅ'বোৰ দিব পৰা নাই যেহেতু খুবেই ব্যস্ত আছো এইকেইদিন ইহঁতৰো এক্সামবোৰ চলি আছে আৰু জিয়া যেহেতু সৰু হৈ আছে সেইকাৰণে তাইৰ লগতো মই টাইম দিবলগীয়া হৈছে যেহেতু এইখিনি খুব গুৰুত্বপূৰ্ণ সময় আৰু লগতে ময়ো কপিবোৰ চাবলগীয়া হৈছে যেহেতু মই ইহঁতি পঢ়া স্কুলখনতে কৰো আপোনালোক হয়তো বহুতে জানে হেয়ে খুব ব্যস্ত আছো আৰু অতি সোনকালে মই দুইটা কামৰ মাজৰ বেলেন্স ৰাখি আপোনালোকলৈ ভিডিঅ'সমূহ আগবঢ়াবলৈ চেষ্টা কৰিম আশা কৰিছো আপোনালোকে প্ৰব্লেমটো বুজি পাইছে আৰু জিয়া যেতিয়া পৰীক্ষা দিবলৈ গ'ল মই অৱশ্যে ছুটি ললো স্কুল যেহেতু কেইবাটাও গুৰুত্বপূৰ্ণ কাম আছে ঘৰুৱা আৰু লগতে মোৰ সৰু ভাইটিৰো বিয়া আহি আছে আৰু তাৰ বিয়াৰো কিছুমান সৰু সুৰা বজাৰ কৰিবলগীয়া আছে সেইকাৰণে মাকো মাতিছো দুইজনী একেলগে মিলি বজাৰ কৰিম আৰু যিমানখিনি পাৰো চেষ্টা কৰিম দেখুৱাবলৈ ভিডিঅ'টো আপোনালোকে চাই থাকিব এয়া পাকঘৰলৈ আহিলো এয়া মাছ আছিলে কেইপিছমান আজি ভাবিছো মাছৰে 3বিধ আইটেম বনাও সৰু সৰুকে আৰু আপোনালোককো দেখুৱাম কি বনাও আৰু এতিয়া বাকিবোৰ কাম কৰাৰ আগতে প্ৰথমতে ভাত পানী কেইটা বনাই লওঁ ভাগ কৰি ললো এয়া মাছৰ কাৰী বনাম বুলি ভাবিছো এয়া হৈছে বইল বনাম মাছৰ আৰু লগতে চিলি ফিছ নিমখ হালধি সানি প্ৰথমে মাছখিনি ফ্ৰাই কৰি লম আৰু একেবাৰে সিম্পলকে বনাম আৰু মাছখিনি ফ্ৰাই কৰা হৈ গ'ল এইখিনি উঠাই লৈছো আৰু একেখিনি তেলতে মই আলু কাটি ৰাখিছো পাতলা পাতলাকে আৰু এইখিনিও অকণমান ভাজি ল'ম বেছি সময় ভাজিব নালাগে নামমাত্ৰ ভাজি লৈছো আৰু আলুখিনিও ভজা হৈ গ'ল এয়া তেলত দিবলৈ লৈছো মিহিকে কটা অকণমান পিঁয়াজ আদা বটা অকণমান আৰু কেঁচা জলকীয়া দুটা ফালি লৈছো আৰু প্ৰথমতে ইয়াতে তেলত দি দিছো একেখিনি তেলতে অকণমান কালজিৰাখিনি ফুটি অহাৰ লগে লগে ইয়াতে দি দিছো পিঁয়াজখিনি আৰু যিমান পাৰো মই বনাওতে তেল আৰু মছলা কম ব্যৱহাৰ কৰিবলৈ চেষ্টা কৰো যেহেতু স্বাস্থ্যৰ কাৰণে ইমান ভাল নহয় হালধিৰ গুড়ি ৰেড চিলি পাউডাৰ আৰু অকণমান গৰম মছলাৰ গুড়ি দিলো আৰু এয়া এতিয়া ভাজি ৰখা আলুখিনি দিছো গোটেইখিনি ভালদৰে লৰাই মেলি এতিয়া আন্দাজমতে দিছো গৰম পানী আৰু লগতে দিছো সোৱাদ অনুসৰি নিমখ আৰু ভাজি ৰখা মাছ কেইপিচ দি দিছো আৰু দৰকাৰ হলে আৰু অকণমান পানী ইয়াতে দি দিম ইয়াত আলু নিদিলেও ভাল লাগে খাবলৈ কিন্তু জিয়াহতে আলু বিচাৰে ধুনু জিয়াই সেইকাৰণে অকণমান আলু দিছো ভালদৰে দি যোৱাকে তেতিয়া ৰসটো ধুনীয়াকৈ ওলাব তেতিয়া লগাই দিছো আচলতে ঘৰত থাকিলে অকণমান জুতি লগাই বনাই খাবলৈ মন যায় সেইকাৰণে আজি ৰেডি কৰিছো এতিয়া মানধনিয়া আনোকে এজোপা মানধনিয়া আছে এয়া ধুনীয়াকৈ ফুলি আছে ফুলখিনি আপোনালোকক আগতে দেখুৱাইছিলো এতিয়াও ফুলি আছে আৰু এইজোপা বগেনভিলিয়া খুব ধুনীয়াকৈ ফুলি আছে এইজোপা মানধনিয়া আৰু এবাৰ ফুলবোৰৰ লগত লাগিবলৈ একেবাৰে সময় পোৱা নাই আৰু সেইকাৰণে বহুত বেয়া হৈ গৈছে আৰু ডালিয়াবোৰ ফুলিবলৈ আৰম্ভ কৰিছে এতিয়া Started as a whisper, message from a new world I'd never known.
এতিয়া বনাবলৈ লৈছোঁ মাছৰ বইল। ইয়াতে মাছ দুপিচ দি দিছোঁ। শুকানে অকণমান ভাজিলোঁ। অকণমান ভাজি ল'লোঁ, কেঁচা গোন্ধটো নাইকিয়া হয় তেতিয়া। আৰু এতিয়া 2 কাপ জোখৰ পানী দি দিছোঁ ইয়াতে। এয়া মাছখিনি উতলি আছে পানীৰ সৈতে। এতিয়া ইয়াতে দি দিছোঁ বিলাহী কেইটুকুৰামান। ইয়াতে দিছোঁ বিলাহী। ধুনীয়াকৈ উতলি আছে। এয়া অকণমান ফেনটো কাঢ়ি দিছোঁ। অৱশ্যে মাছৰ তেলৰে ওলাইছে। অকণমান নহৰু বটা, এয়া দিছোঁ আদা বটা, দুটা দিছোঁ কেঁচা জলকীয়া, আৰু লগতে দিছোঁ সোৱাদ অনুসৰি নিমখ, আৰু দিছোঁ এয়া জালুকৰ গুড়ি। এতিয়া উতলিবলৈ দিম ধুনীয়াকৈ। এতিয়া কণখন লগাই উতলিবলৈ দিম। এয়া দিছোঁ মান ধনিয়া পাত। এয়া বইল মাছ হৈ গ'ল, গেছটো অফ কৰি দিছোঁ। আৰু এজনী জিয়া আহিলেগে স্কুলৰ পৰা। কেনেকুৱা হ'ল এক্সাম কৈ দিয়া? বহুত ভাল হ'ল। কি আছিল আজি? হিন্দী। এতিয়া ড্ৰেছ চেঞ্জ কৰি লোৱা। মোৰ খানা ৰেডি হৈছে। এয়া বইল মাছ ৰেডি। Day breaks and I'm burned by the morning light. I make the same mistake more than twice. Same song, but brand new dance. I wear out my 3rd second chance. You take my breath and I can't get it back. Might be. আন্দাজ মতে দিছোঁ নিমখ আৰু জালুকৰ গুড়ি। একেলগে মিলাই লৈছোঁ চয়া চচ, টমেটো চচ আৰু গ্ৰীণ চিলি চচ। এতিয়া ফ্ৰাই মাছ কেইপিচ দি দিছোঁ টুকুৰা কৰি। এয়া চিলি ফিছ ৰেডি। এয়া হৈছে আজিৰ আইটেম চিলি ফিছ। এইফালে হৈছে মাছ বইল, আৰু এয়া হৈছে মাছৰ কাৰী। Open eye, feel the waves cut through me, hypnotized by the sounds of. এতিয়া ৰেডি কৰি ল'লোঁ ভাত পানী, আমি খাই লওঁ। খাই বৈ এতিয়া আবেলি ওলাই আহিছোঁ বজাৰলৈ। কছমেটিক্সৰ সৰু সৰু কিছুমান আইটেম ল'বলৈ আহিছোঁ, আৰু বাকীবিলাক বজাৰ কৰা হৈ গৈছে। আৰু এতিয়া এয়া চাই আছোঁ দোকানত। এইফালে বিয়াৰ বজাৰ কৰি আছোঁ মা আৰু মই। আৰু এই দেখাই আছে বস্তুবোৰ ধুনীয়াকৈ। I used to sleep with open eyes. এইখিনি টিকলি ন? Just to keep us alive. I can see as we're drifting apart. মই লগাই দেখাই দিম। I can't believe how it all turned out. মডেল বনাইছোঁ আজি তোমাক।
ভিডিঅ'টো ইমানতে সামৰিছোঁ আপোনালোকে চাই কেনে পালে কমেণ্ট কৰি জনাবলৈ নাপাহৰিব আৰু যদি অকণমান হ'লেও ভাল লাগিলে তেতিয়াহ'লে লাইক আৰু শ্বেয়াৰ কৰিব লগতে যিসকল ভিউৱাৰ্ছে প্ৰথমবাৰ কাৰণে মোৰ চেনেলটো চাইছে তেতিয়াহ'লে আপোনালোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল বাটনটো প্ৰেছ কৰি অল কৰি দিব তেতিয়া মোৰ আহিব লগা সকলোখিনি ভিডিঅ'ৰ নটিফিকেশ্যন আপোনালোকে আগতীয়াকৈ পাব ভিডিঅ'টো চোৱাৰ বাবে বহুত বহুত ধন্যবাদ আজিলৈ বাই বাই